হাই এভরিওয়ান, মাইনি ব্লগসলৈ পুনৰবাৰ আকৌ স্বাগতম জনাইছোঁ। ভালনে সবৰে? বহুত দিনৰ মূৰত আজি ব্লগ এটা দিবলৈ লৈছোঁ। একদম এইকেইদিন সময় নাটনি আৰু সেইকাৰণে একো ব্লগ মানে দিবলৈ মন যায় ইমান, আৰু আপোনালোকৰ কমেণ্টছবোৰ পাই থাকিলে ইমানেই ভাল লাগে, মনটো আৰু দিবলৈ মন যায় ব্লগবোৰ, কিন্তু একেবাৰে বনাবলৈ সময় নাই। আজি যেনে তেনে এটা বনালোঁ আৰু ভাবোঁ যে সদায় ব্লগবোৰ কিবা এটা যাতে দৰকাৰী হওক, আপোনালোকৰো যাতে কিবা কাম আহে, আৰু সেইকাৰণে আজি ব্লগটো বৰ বিশেষ ডাঙৰ নহয়, কিন্তু ভাবিলোঁ আপোনালোকৰ কাম আহিব নেকি। এইটো অনলাইন শ্বপিঙৰ ওপৰত হয় আজি। শ্বপিং মানে কি আৰু, দুটা দৰকাৰী বস্তু কিনিলোঁ, ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ, আৰু সেই দুটা হয়তো চাগে আপোনালোকেও কিবা কাম আহিব পাৰে। এতিয়াই কৈ নিদিওঁ কি বস্তু হয়, আমি সম্পূৰ্ণ আজি ভিডিঅ'টো চাই থাকিব। আৰু বেছি দীঘল ভিডিঅ' নহয় আৰু, সৰু ভিডিঅ', আৰু চাই যদি ভাল পায় লাইক এটা কৰি দিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, আৰু যদি মোৰ চেনেলটো নতুন হয় প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তেন্তে আজি সম্পূৰ্ণ ভিডিঅ'টো চাই থাকক। আজি বৰ দৰকাৰী বস্তু এটা আহিলে, কিন্তু ভিতৰৰ মালটো চালেহে গম পাম কি আহিছেগৈ। চেনিটাইজ কৰিলানে? ঠিকে, এইটো মানে এতিয়া যোনে যোনে অনলাইন ক্লাছেছ কৰি আছে এইটো দৰকাৰ হ'ব পাৰে। কেনেকৈ ইউজ কৰে জানো, ময়ো নাজানো এতিয়া। ঠিক কৈছা, চালেহে গম পাম এইটো। এতিয়া এইটো কি বুলি কয়? স্ক্ৰীণখন ইমান মজা, ধুনীয়া আহিছে। তাকেহে, পেইণ্টটো নিদিলে নি আকৌ? অ' মজা হে, এইটো আপোনালোকক মই ইউজ কৰি দেখাম। আগতে আমি নিজে চাই লওঁ কেনেকৈ ইউজ কৰে এইটো, নিজে শিকাৰ পিছতহে দেখাম ভালকৈ। অঁ, দেখিবলৈ বহুত ভাল লাগিছে পাই। এই পিছফালৰ যে ৰেড কালাৰ, সেইটো কি বেলেগ হলম বেলেগ কালাৰো পাই নিব ইয়াত? দেখিছালে গম পাম কেনেকুৱা হে, মোৰতো দেখিয়ে লিখো লিখো যেন লাগিলে এইটো। এইটো আপোনালোকক ভালকৈ দেখাই দিওঁ বুলি ভাবিলোঁ। এইখনে হৈ গৈছে আপোনাৰ পেইন টেবলেট বুলি কয়, গ্ৰাফিক টেবলেট বুলিও ক'ব পাৰি। এইখন দেখাই দিয়া চক, ইয়াৰ ওপৰত কেনেকুৱাটো দেখিবলৈ আউটাৰ লুকটো। আৰু ইয়াৰ লগত আহিছে এইকেইটা বস্তু, এইকেইটা নিপ হয়, পেনৰ নিপ, আৰু এইটোৰ লগত আহিছে ষ্টাইলাছ পেইনটো। ইয়াৰ এই নিপটো সলাই ল'ব পাৰি, আৰু লগতে ডাটা কেবলডাল আহিছে, বেছি বস্তু নাই হাঁহ অকল এইকেইটাই। নিপটো আপোনালোকে এটা বেয়া হ'লে এইটো সলাই ল'ব পাৰে। আৰু পেনৰ আপোনালোকে ইয়াত দুটা এনেকৈ বাটন আছে, ইয়াৰ ইউজকেইটা আপোনালোকে নিজৰ মতে ছেট কৰি ল'ব পাৰে। আৰু এতিয়া মই আপোনালোকক ইউজ কৰি দেখাম বস্তুটো অলপমান। এইটো মই গুগল জেমবোৰ্ডটো উলিয়াই লৈছোঁ, এইটো অনলাইন পাৰ্পজৰ কাৰণে আপোনালোকক বহুত ইউজফুল হ'ব পাৰে, সেইকাৰণে ভাবিলোঁ ভিডিঅ'টো শ্বেয়াৰ কৰোঁ। এতিয়া মই কিবা এটা এনেকৈ লিখি দেখাম। এয়া চাওক, পেইন বোৰ্ডখনত লিখি থাকোঁতে আপোনালোকে পেইন বোৰ্ডখনলৈ চাই নাথাকিলেও হ'ল, আৰু ডাইৰেক্ট আপোনালোকে কম্পিউটাৰটো চাই লিখিব পাৰে, কাৰণ অলৰেডি পইণ্টাৰটো ওলাইয়ে থাকে, সেইকাৰণে নিজে নিজে আন্দাজটো আহি যায়। আৰু আপোনালোকে পেইনটোৱে মাউছৰ কামো কৰে, সেইকাৰণে আপোনালোকে কম্পিউটাৰ দিও ইউজ নকৰিলে হ'ল তেনেকৈ। ইয়াতে আপোনালোকে নিজে ছেটিংছত গৈ পেলাই মিলাই ল'ব পাৰে, আৰু পেইনৰ লিখা স্মুথনেছ আপোনালোকে হাৰ্ড কৰিব বিচাৰে বা স্মুথ, সেইটোও মিলাই ল'ব পাৰে। আৰু এই লেপটপটো চাওক, গোটেই আগ বিষ কৰি ইছুৱে গোটেই এইবোৰ চেচ দি দিলে, আৰু এনেই এইটো 10 বছৰ পুৰণা, তাতে ই আৰু বেয়া কৰি দিছেগৈ এতিয়া দেখিবলৈ। আৰু এইটো হৈ গৈছে আমাৰ দ্বিতীয় অনলাইন বস্তুটো, এইটো খুবেই দৰকাৰী হয়, এইটো আকৌ ইছুৰ কাৰণে হয়, 1.5 লিটাৰৰ এইটো হকিন্সৰ কুকাৰ হয়।
তারণে মানে এনেও বস্তুবোৰ কম কমকে বনোৱা হয় যে আৰু তাৰণে সেই ডাঙৰ কুকাৰডাল পাতিবলৈ মন নাযায় আৰু সেইকাৰণে এইটো অৰ্ডাৰ দিলোঁ। হোল আছে থাকিলে এনেকুৱা এটা দৰকাৰ হয়েই, এইটো বনাবলৈ খুবেই ভাল। খিচিৰি হওক বা পিউৰি বা যিকোনো বস্তুৱেই, কম কম বস্তু যোনবোৰ বনাবলগীয়া থাকে একদম পটাপট বনি ৰেডি হৈ যায়। চব কিমান কিউট হয়, খুবেই মৰম লগা দেখিবলৈ, ইউজ কৰিবলৈ মন নাযায়। এইবাৰ চব দৰকাৰী বস্তুৱে অনলাইন কিনা হৈছে, আৰু দুটামান কিনিছিলোঁ, সেইকেইটা বৰ দেখাবলগীয়া নহয় আৰু সেইকাৰণে দেখুওৱা নাই। এই দুটাই মই দৰকাৰী দেখিলোঁ, সেইকাৰণে আজি শ্বেয়াৰ কৰিছোঁ এইকেইটা। আৰু বহুত দিনৰ মই এনেকৈ কেকত মই আইচিং কৰিলোঁ, কেকটো বনোৱাই হয় কিন্তু আইচিং কৰা নহয়। আজি ফ্ৰী টাইম পাই পেলাই কৰিলোঁ, ভাবিলোঁ শ্বেয়াৰ কৰি দিওঁ। আৰু এইটো বাৰু চিনি পাইছেনে কোন হয়, এইটো আমাৰ ইছু। এয়া চাওক তাৰ জন্ম হোৱা ফটো, চকু আগতে ডাঙৰ হৈ হৈ গৈ আছে। আৰু আজি খুচৰি থাকোঁতে এইখন ফটো পালোঁ, ভাবিলোঁ শ্বেয়াৰ কৰোঁ। সঁচাকৈ দেই ল'ৰা ছোৱালী যে চাই থাকোঁতে কেতিয়ানো ডাঙৰ হয় ধৰিবই নোৱাৰি। আৰু এতিয়া সি উঠিব পৰা হৈ গ'লগৈ, আৰু কেইদিনমানৰ পিছত খোজেই কাঢ়িবগৈ। কোনোবাদিনা ভালকৈ তাৰ ওপৰতে মই ব্লগ এটা বনাম। বহুতকেইটা ৰিকুৱেষ্টো আহিছিলে কিন্তু এইকেইদিন একেবাৰে সময় নাটনি কাৰণে বনাব পৰা নাই, সেইকাৰণে আজি এনেই অকণমান থুলমূলকৈ দেখাইছোঁ আৰু। কিন্তু ইছুৰ ওপৰতে আৰু ইছু খানাখিনিৰ ওপৰত মই এদিন ভালকৈ ব্লগ এটা বনাম, শ্বেয়াৰ কৰিম কোনোবাদিনা। এই পুৰণা ফটোজবোৰ খুচৰি চালে যে ইমান ভাল লাগে, কিন্তু আজি দেখিবলৈ বহুত সলনি হ'ল আৰু লগতে ইমান তিখৰ হৈছেগে। আজি ভিডিঅ'টো ইমানেই আছিলে, কেনেকুৱা লাগিলে মোক জনাব নাপাহৰিব। আৰু নেক্সট ভিডিঅ'টোৰ ওপৰত মই অলপমান কৈ দিব বিচাৰোঁ, নেক্সট ভিডিঅ'টো বহুত স্পেচিয়েল হয়, মই আৰু মোৰ হাজবেণ্ডৰ ওপৰত হয়। তেন্তে সেই ভিডিঅ'টো এতিয়া কৈ নিদিওঁ কিহৰ হয়, চাবলৈ নাপাহৰিব। আৰু এই ধৰণে চেনেলটোক মৰম দি থাকিব। তেন্তে এই ভিডিঅ'টো আজি ইয়াতে সামৰিছোঁ, বাই বাই।